নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা কংগ্ৰেছ দলে ইতিমধ্যে 14খন অসমৰ 14টা সমষ্টিৰ লোকসভা সমষ্টিৰ সম্ভাব্য প্ৰাৰ্থী তালিকা জাৰি কৰিছে Surahi John Prati Talika Hombaibo Prati Talika, Sudota Homostit Jarikorise, Array Talika Conetia Horbotro Sorsa Laf Korise, Di Homoid, India Cotrito Huse, India Namareta Mohazu de Cotrito Huse, Di to Mohazutor, Onotomong Hitler Congress, Hey Congress, say a Homor at Eho Hotanko Lukohova Honor Pratitor Hombaibo Talika Prokakuri, India Bangunor Sistikuriseniki, Congress, Econua Hon. India an anjiburong khidar dol jibur dol ahomor sokriyo he dol somuhor karone ekhono ahon eri nidiar porikalpona korise ni kenebur prosno obotarona hoise Congresse kali ekhon guttopurno boithok Congress onushtito hoisil jikhon boithokot bohu luke 70 jon luke Congress dol jogdan korisil ar tar homantoral koi ekhon guttopurno boithok onushtito hoisil jikhon boithokot uposthit asile high commander protinidhi uposthit asile Jitendra Singh উপস্থিত আছিল আৰু Jitendra Singhৰ হৈতে হোৱা আলোচনাৰ অন্তত এই তালিকাখন কংগ্ৰেছে ৰাজহুৱা কৰিছে এতিয়া সকলোৰে হাতে হাতে তালিকাখনৰ সৰ্বত্ৰ তালিকাখনে চৰ্চা লাভ কৰিছে 14টা সমষ্টিত 84 জন কেন্ডিডেট প্ৰিয় দৰ্শক পাৰ্টি 84 জন 14টা সমষ্টিত যদি মই ডিফু সমষ্টিৰ কথা কওঁ বহুকেইজনৰ নাম আছে কিন্তু তাৰ এটা অন্যতম নাম হৈছে ক্লেংডং ইনটি প্ৰাক্তন জি হাংখত বীৰেন সিং ইনটি পুত্ৰ যদি মই শিলচৰ সমষ্টিৰ কথা কওঁ শিলচৰ সমষ্টি অনুসূচিত জাতিৰ সদস্যৰ কাৰণে লোকৰ কাৰণে সংৰক্ষিত এটা সমষ্টি অতি সম্প্ৰতি জি সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিল সেই সমষ্টিৰ পুনৰ নিৰ্ধাৰণত করিমগঞ্জ মুকলি কৰি শিলচৰক সংৰক্ষিত কৰা হৈছে অনুসূচিত জাতিৰ কাৰণে ইয়াত এটা অন্যতম নাম এগৰাকী যুৱনেত্ৰী এবাৰ মন কৰিব 84 জনৰ তালিকাত কিন্তু যুৱক যুৱতীয়ে বা নতুন প্রজন্মই স্থান পোৱা পরিলক্ষিত হৈছে শিলচৰত নৈৰিতা শুক্লাটা অন্যতম নাম যিটো নামৰ বিশ্লেষণৰ অৱকাশ আছে সেই নামটো হৈছিল নৈৰিতা শুক্লা হৈছে প্ৰাক্তন কংগ্ৰেছ সাংসদ ললিত মোহন শুক্ল বৈদ্যৰ নাতিনী নগাঁও সমষ্টিত এটা ইন্টাৰেষ্টিং ঘটনা পরিলক্ষিত হৈছে নগাঁও সমষ্টি কংগ্ৰেছৰ দখলত বৰ্তমানৰ সাংসদ হৈছে প্ৰদ্যুৎ বৰদলৈ কিন্তু প্ৰদ্যুৎ বৰদলৈ হৈতে আন এটা নামো সংযোজন হৈ আছে প্ৰবল দাবীদাৰ শক্তিশালী কংগ্ৰেছৰ নেতা প্ৰভাৱশালী নেতা কংগ্ৰেছৰ ভিতৰ চৰাত ৰকিবুল হুছেইন সামগ্ৰী বিধায়ক ৰকিবুল হুছেইন গতিকে নগাঁও সমষ্টিটোত প্ৰদ্যুৎ বৰদলৈ এক ছত্ৰী সম্ৰাট নহয় বা অবিসম্বাদী কংগ্ৰেছৰ প্ৰাৰ্থী নহয় তেওঁৰ লগত কিন্তু লগ লাগি থাকিল ৰকিবুল হুছেইনে এই মুহূৰ্তত যদি তালিকাখনত তালিকাখনৰ ভিত্তিত কবলৈ যোৱা যায় নগাঁও সমষ্টিটোত দুজন প্ৰবল প্ৰাৰ্থীৰ দাবী যাৰ প্ৰদ্যুৎ বৰদলৈ টিকেট নাপাবও পাৰে প্ৰাৰ্থিত্ব প্ৰদ্যুৎ বৰদলৈ প্ৰদান কৰা নহবও পাৰে যদিহে এইখন তালিকা তেওঁলোকৰ চূড়ান্ত সম্ভাব্য তালিকা হয় কাজিৰঙা সমষ্টি নৱগঠিত কাজিৰঙা সমষ্টি কলিয়াবৰ সমষ্টিক বিলুপ্ত কৰি কাজিৰঙা সমষ্টি গঠন কৰা হ'ল বিগত সমষ্টিৰ পুনৰ নিৰ্ধাৰণত কাজিৰঙা সমষ্টিৰ পৰা একমাত্ৰ কেৱল একমাত্ৰ সম্ভাব্য প্ৰাৰ্থীৰ তালিকাত একমাত্ৰ নামটো হৈছে গৌৰৱ গগৈৰ বৰ্তমান কলিয়াবৰৰ সাংসদ কংগ্ৰেছৰ লোকসভাত বিৰোধীৰ কংগ্ৰেছৰ উপদলপতি গৌৰৱ গগৈ যথেষ্ট সক্ৰিয় অতি সম্প্ৰতি কেৱল অসমতেই নহয় সমগ্ৰ ভাৰতৰ সংবাদ মাধ্যমত চৰ্চা লাভ কৰিছিল বিশেষকৈ বিগত যি অধিবেশন হৈছিল বিশেষ অধিবেশন সংসদৰ বিশেষ অধিবেশনত গৌৰৱ গগৈ ভূমিকাই সৰ্বত্ৰ চৰ্চা লাভ কৰিছিল গতিকে কাজিৰঙাত গৌৰৱ গগৈৰ প্ৰাৰ্থিত্ব পোৱাটো নিশ্চিত হৈছে যদিহে এই তালিকাখনক আমি চূড়ান্ত সম্ভাব্য তালিকা বুলি গণ্য কৰোঁ শোণিতপুৰ ডিষ্ট্ৰিক্ট শোণিতপুৰ জিলা পূৰ্বতে এই সমষ্টিৰ নাম আছিল তেজপুৰ শোণিতপুৰ জিলাৰ অন্যতম বিশ্লেষণৰ কাৰণ হৈ পৰিছে শোণিতপুৰৰ সম্ভাব্য তালিকাৰ নামকেইটাৰ প্ৰথমটো নাম হৈছে পৱন সিং ঘাটোৱাৰ পৱন সিং ঘাটোৱাৰ শোণিতপুৰ জিলাৰ সৈতে ৰাজনৈতিক সম্পৰ্ক খুব বেছি ৰাজনৈতিক সম্পৰ্ক আছে বুলি ক'ব পৰা নাযায় কাৰণ তেওঁ উজনি অসমৰ এগৰাকী সাংসদ আছিলে প্ৰাক্তন সাংসদ আছিলে 1991 চনতে তেওঁ কেন্দ্ৰীয় মন্ত্ৰী হৈছিল ডিব্ৰুগড়ৰ একাধিকবাৰ তেওঁ সাংসদ গতিকে ডিব্ৰুগড়ৰ প্ৰাক্তন সাংসদগৰাকীৰ নাম শোণিতপুৰৰ সম্ভাব্য তালিকাৰ প্ৰাৰ্থীৰ নামত অন্তৰ্ভুক্ত হোৱাটোৱে কিন্তু বহুকেইটা ৰাজনৈতিক ইংগিত বহন কৰিছে এই সমষ্টিটোৰ আন এক সম্ভাব্য প্ৰাৰ্থী বা প্ৰবল দাবীদাৰ আৰ পি শৰ্মা প্ৰাক্তন বিজেপিৰ সাংসদ বিজেপিৰ পুৰণি নেতা জন্মলগ্নৰ পৰা বিজেপিৰে জড়িত আৰ এছ এছৰে ঘনিষ্ঠ কিন্তু কিছু বছৰ আগতে বিজেপিৰে কিছু সংঘাতত তেওঁ সোমাই পৰিল ক্ষোভিত হ'ল বিজেপিৰ বহুকেইটা কৰ্মকাণ্ডত তেওঁক টিকেটৰ পৰা বঞ্চিত কৰা হ'ল 2019 চনত গতিকে এইবাৰ তেওঁ শোণিতপুৰ জিলাৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থী হৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ মন মেলিছে গোৰ্খা সম্প্ৰদায়ৰ
এগৰাকী সদস্য এই সমষ্টিটোত বিগত বহুবাৰ গুৰখা সম্প্ৰদায়ৰ সাংসদ জয় হৈ আছে সেয়া স্বৰূপ উপাধ্যায় হওক বা মণিকুমাৰ সুব্বাই হওক এইবাৰ আৰ পি শৰ্মাই শোণিতপুৰ সমষ্টিৰ পৰা প্ৰবল দাবীদাৰ হ'ব পাৰে কংগ্ৰেছৰ দলৰ লখিমপুৰত অন্যতম নাম হৈছে ৰাণী নৰহৰ আৰু বহুকেইটা নাম আছে ঠিক তেনেধৰণে কোকৰাজৰ যিকেইটা নাম আছে তাত কিন্তু প্ৰবীণ বড়োৰ নামটো নাই প্ৰবীণ বড়োৱে কংগ্ৰেছত যোগদান কৰিছে বুধবাৰে তেওঁ কংগ্ৰেছত যোগদান কৰিছে প্ৰাক্তন অগপৰ নেতা বি পি এফৰ নেতা সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি বিভিন্ন সূত্ৰই কোৱা মতে কোকৰাজাৰৰ পৰা তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব কংগ্ৰেছৰ পৰা এতিয়া কোকৰাজাৰ সমষ্টিৰ সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকাত কিন্তু তেওঁৰ নাম নাই ধুবুৰী প্ৰাৰ্থীৰ তালিকাখন দীঘলীয়া সবাতোকৈ দীঘলীয়া সম্ভাৱ্য সৰ্বাধিক সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকাৰ নাম আছে বাৰজনৰ নাম আছে তাৰে অন্যতম নামটো হৈছে আব্দুল খালেক বৰ্তমান বৰপেটাৰ সাংসদ অনুৰূপ ধৰণে আব্দুল খালেক একমাত্ৰ কংগ্ৰেছ নেতা বা কংগ্ৰেছ সাংসদ যিজনৰ সম্ভাৱ্য তালিকাৰ দুটা সমষ্টিৰ নাম আছে বৰপেটাতো তেওঁৰ নাম আছে গতিকে বৰপেটাতো নাম আছে তেওঁৰ ধুবুৰীটো নাম আছে যদিহে বৰপেটা সমষ্টিৰ পৰা তেওঁ অৱতীৰ্ণ হয় নে নহয় কাৰণ বৰপেটা সমষ্টিক সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত পুনৰ গঠন কৰা হৈছিল গতিকে বৰপেটাৰ জনবিন্যাসে যদি তেওঁক সমৰ্থন নকৰে জয়লাভ কৰি আহিবলৈ তেওঁ ধুবুৰীত খেলাৰ সম্ভাৱনা আছে তেনে ক্ষেত্ৰত বৰপেটাত কোনে খেলিব সেয়া লক্ষণীয় হ'ব কিন্তু বৰপেটা আসনখন চি পি এমে বিচাৰি আছে চি পি এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ কালি কংগ্ৰেছৰ হাইকমাণ্ডৰ প্ৰতিনিধিগৰাকীৰ সৈতে আলোচনাত মিলিত হৈছিল চি পি এমৰ আসনখন বৰপেটাৰ পৰা চি পি এম বৰপেটাৰ আসনখন চি পি এমে বিচাৰি আছে যদিহে সকলো ঠিকে থাকে যায় সহমতত উপনীত হয় দুয়োটা দল চি পি এমো কাৰণ ইণ্ডিয়াৰ অংশীদাৰ কংগ্ৰেছো ইণ্ডিয়াৰ অংশীদাৰ চি পি এম বৰপেটাৰ আসনখন চি পি এমলৈ যাব পাৰে এতিয়া গুৱাহাটীৰ কথালৈ আহোঁ গুৱাহাটী হাই প্ৰফাইল ছিট গুৱাহাটীত সদায় প্ৰবল দাবীদাৰ প্ৰাৰ্থীৰ গোটেইকেইটা দলতে বহুকেইজন থাকে গুৱাহাটীৰ বালিকা অন্যতম নামকেইটা হৈছে মীৰা বৰঠাকুৰ মানস বৰা ববিতা শৰ্মা ৰমেন বৰঠাকুৰ দ্বিজেন শৰ্মা দ্বিজেন শৰ্মা প্ৰাক্তন সাংসদ ববিতা শৰ্মাই যোৱাবেলি নিৰ্বাচনত অৱতীৰ্ণ হৈ কুইন ওজাৰ হাতত পৰাজিত হৈছিল মানস বৰা অকণ বৰাৰ পুত্ৰ মীৰা বৰঠাকুৰ যথেষ্ট সক্ৰিয় কংগ্ৰেছত প্ৰাক্তন বিজেপিৰ নেত্ৰী বিজেপিত বহুদিন ধৰি তেওঁ বিজেপিৰ দলৰ নেত্ৰী হৈ আছিল কিন্তু বিজেপিৰ প্ৰতি ক্ষোভিত হোৱাত কিছু কথাত তেওঁ কংগ্ৰেছত যোগদান কৰি কংগ্ৰেছো যথেষ্ট সক্ৰিয় গতিকে গুৱাহাটী সমষ্টিৰ পৰা সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকাত মীৰা বৰঠাকুৰৰ নাম আছে মানস বৰাৰ নাম আছে ববিতা শৰ্মাৰ নাম আছে ৰমেন বৰঠাকুৰে যোৱাৰ প্ৰাৰ্থিত্ব বিচাৰিছিল কিন্তু প্ৰাৰ্থিত্ব তেওঁক প্ৰদান কৰা নহ'ল এইবাৰো তেওঁ বিচাৰিছে যদি তেওঁক প্ৰাৰ্থিত্ব প্ৰদান কৰা নহয় তেওঁ কি পদক্ষেপ ল'ব এইবোৰ কথা আহি পৰে যোৱাবেলি তেওঁ কিছু ববিতা শৰ্মাক কিছু সমালোচনা কৰা পৰিলক্ষিত হৈছিল এইখন আছে হৈছে প্ৰাৰ্থীৰ তালিকা তাৰ সৈতে তাৰ সমান্তৰালকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে কংগ্ৰেছে বাহিৰৰ এজেঞ্চিৰ হতুৱাই কংগ্ৰেছৰ বাহিৰৰ প্ৰতিষ্ঠানৰ হতুৱাই এওঁলোকৰ জনপ্ৰিয়তাৰ সমীক্ষা কৰিব গ্ৰহণযোগ্যতাৰ সমীক্ষা কৰিব যাৰে জনপ্ৰিয়তা বেছি যাৰে গ্ৰহণযোগ্যতা বেছি তেওঁলোকে প্ৰাৰ্থিত্ব যিজন সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকাৰ যিজন ব্যক্তি গ্ৰহণযোগ্যতা বা জনপ্ৰিয়তা বেছি তেওঁৱেই প্ৰাৰ্থিত্ব লাভ কৰিব এতিয়া ইণ্ডিয়াৰ কথালৈ আহোঁ ইণ্ডিয়াৰ অন্য দলসমূহক যদি একমোডেট কৰিবলগীয়া হয় কোনকেইটা সমষ্টি কংগ্ৰেছে এৰিব বা এৰিব নে নেৰিব জিতেন্দ্ৰ সিঙে ক'ব বিচাৰিছে এই সিদ্ধান্ত ল'বলৈ অনাগত সময়ত আৰু এখন বৈঠক অনুষ্ঠিত কৰা হ'ব বহুকেইটা সমষ্টি একাধিক সমষ্টি অসম জাতীয় পৰিষদে বিচাৰি আছে একাধিক সমষ্টি আপে বিচাৰি আছে একাধিক সমষ্টি ৰাইজৰ দলে বিচাৰি আছে ঠিক তেনেকৈ চি পি এমেও একাধিক সমষ্টি বিচাৰি আছে এই সকলোবোৰ দল ইণ্ডিয়াৰ অংশীদাৰ গতিকে তেনে ক্ষেত্ৰত এইসকলক কংগ্ৰেছে একমোডেট কৰি কোনকেইটা সমষ্টি দিয়ে সেয়া লক্ষণীয় হ'ব এইবাৰ আহোঁ মুখ্যমন্ত্ৰীৰ কথালৈ কংগ্ৰেছৰ এই তৎপৰতাৰ প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰীয়ে কৈছে চৰকাৰৰ যিবোৰ আঁচনি বিজেপি আৰু অগপ চৰকাৰৰ যিবোৰ মিত্ৰজোঁটৰ চৰকাৰৰ যিবোৰ আঁচনি আঁচনিবোৰে বিৰোধীক উৰাই লৈ যাব নস্বাত কৰিছে বিৰোধীৰ সক্ৰিয়তাক অৰুণোদয় আজি কালিলৈ চাইকেল 16 তাৰিখে মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাই নৱেম্বৰত স্কুটি বিতৰণ তাৰপিছত আছে 2 লাখ ল'ৰা ছোৱালীক 2 লাখৰ ঋণ প্ৰতিগৰাকীক তাৰপিছত আছে 40 লাখ আত্মসহায়ক গোটৰ সদস্যক 10,000 কোটি টকা তাৰপিছত 22,000 চাকৰি গতিকে এইবোৰ যেতিয়া ৰূপায়ণ হ'ব বা এইবোৰ এটা এটাকৈ ৰূপায়ণ হৈ থাকিব চৰকাৰী আঁচনিসমূহ নিৰ্বাচনৰ তাৰিখ ঘোষণা হোৱাৰ আগমুহূৰ্তলৈকে ৰূপায়ণ হৈ থাকিব গতিকে এইবোৰ চৰকাৰী আঁচনিয়ে বিজেপিক ধূলিচ্ছাত কৰি দিব বিজেপিক উফৰাই পেলাব এই মন্তব্য অসমৰ মুখ্যমন্ত্ৰী গতিকে ৰাজনৈতিক যি বাতাৱৰণ গৰম হৈ আহিছে নিৰ্বাচনলৈও বেছিদিন নাই আৰু কংগ্ৰেছে এই সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰি এই যি পৰিৱেশ ৰাজনৈতিকভাৱে আৰু গৰম কৰি দিছে আৰু যিহেতু এই বাতৰিৰ শিৰোনাম দখল কৰিছে আমি অৱকাশ পাইছোঁ বিশ্লেষণ এটা আগবঢ়াবলৈ কেনে পালে এই বিশ্লেষণ জনাব মন্তব্য কৰি থাকিব চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ